হেল্ল' বন্ধুসকল, নমস্কাৰ। মই দীপাংকৰ বৰা, আপোনালোকে চাই আছে কৃত্ৰিম মাইণ্ড আছাম। বন্ধুসকল, আজিকালি যুগটো হ'ল আপোনাৰ অনলাইনৰ যুগ। চবেই আজিকালি অনলাইন শ্বপিং, অনলাইন কিবা কিবি, চব প্ৰায়ভাগ মানুহে অনলাইনতে কৰিব বিচাৰে। আৰু আপোনালোক সকলোৱে আজিকালি অনলাইন শ্বপিং কৰাটো এটা হেবিট বা অভ্যাসত পৰিণত হৈছে। মই আজি বিষয়টোৱে অনলাইন শ্বপিঙৰ ওপৰতে বেছি নহয় এটা স্নেপডিলৰ ওপৰত এটা কথা ক'বলৈ বিচাৰিছোঁ, হয়তো আপোনালোকে জানিবও পাৰে বা নাজানিবও পাৰে। যদি নাজানে, ভিডিঅ'টো চাই আপোনালোকৰ অকণমান হ'লেও লাভ হ'ব বুলি মই ভাবোঁ। এতিয়া আহকচোন ভিডিঅ'টো চাওঁ। আপোনাৰ মোবাইলত থকা স্নেপডিল, এইটো আপুনি স্নেপডিলত যিকোনো বস্তু অৰ্ডাৰ দিয়ে, তাৰপিছত স্নেপডিলে আপোনাক কিবা এটা কুপন হিচাপে এটা অফাৰ দিয়ে। সেই অফাৰটো বা আপোনালোকে আজিলৈকে ব্যৱহাৰ কৰি পাইছেনে? যদি পাইছে তেতিয়া একো নাই, যদি নাই পোৱা তেতিয়াহ'লে মোৰ বাবে ভিডিঅ'টোৱে আপোনাক লাভান্বিত কৰিব বুলি মই আশা কৰোঁ। আপুনি স্নেপডিলত অৰ্ডাৰ কৰাৰ যিকোনো এটা বস্তু লোৱাৰ পিছত আপোনাৰ কি হয়, আপোনাৰ স্নেপডিলে আপোনাক এটা কুপন দিয়ে। কুপনটো হ'ল এনেকুৱা, এইটো মোৰ এটা দিছে, মই এটা বস্তু অৰ্ডাৰ দিছিলোঁ, তাৰপিছত এটা কুপন দিছে, SD কুপন বুলি, ৰেচ 50 অফ, ৰেচ 100 অফ, এইকেইটা মোক 50 টকা, 100 টকা, 50 টকা অফাৰ দিছে। দেখিছেনে এই অফাৰকেইটা? এইকেইটা ৰাইট চাইডে চাইডত আছে, SD 500, TRY 100, SD 500, এইবিলাক অফাৰ। এই অফাৰখিনি কেনেকৈ ব্যৱহাৰ কৰিব সেইটো মই আপোনাক কৈ দিছোঁ। এই অফাৰখিনি আপুনি কি, এইবোৰ এটা নিৰ্দিষ্ট সীমালৈকে থাকে, অফাৰখিনি এক্সপায়াৰ ডেট পাৰ হৈ যায়, ডেট পাৰ হৈ গ'লে এইখিনি কাম নকৰে। এই এভেইলেবলত থকা অফাৰকেইটাহে আপুনি কাম কৰিব পাৰিব। এইকেইটা আপুনি যদি ইয়াৰ এই অফাৰটো পোৱাৰ পিছত যদি আপুনি বেলেগ বস্তু অৰ্ডাৰ দিয়ে কিবা, তেতিয়া আপুনি এই অফাৰসমূহ ব্যৱহাৰ কৰিব পাৰিব। এতিয়া মই এটা এনেই মই আপোনাক দেখুৱাই দিছোঁ, মই বস্তুটো অৰ্ডাৰ নিদিওঁ কিন্তু কেনেকৈ দিব লাগে। এইটো আপোনাৰ ধৰক, এইটো কেনেদৰে মই অৰ্ডাৰ দিলোঁ, এটা এইটো 588 আছে, প্লাছ আপোনাৰ আপোনাৰ 588 এইটো দেই, মই এটা এনেই আপোনাক চিলেক্ট কৰি দেখুৱাই দিছোঁ। আপোনাৰ দামটো আছিলে, তাত নেট দামটো আছিলে 588। এতিয়া ডেলিভাৰী চাৰ্জ কিমান লগায় মই আপোনাক এটা দেখুৱাই দিছোঁ ৰ'ব। ডেলিভাৰী চাৰ্জ এইটো আছে 49, টোটেল হ'ল আপোনাৰ 697, 697, দেখিছেনে? 697ত মই যদি কি কৰোঁ, আপোনাৰ এইটো দিছে অফাৰ, এপ্লাই প্ৰম' কোড। এই এপ্লাই প্ৰম' কোডত যদি ইয়াত যদি মই সেই যিটো মোৰ অফাৰ পাইছিলোঁ তাৰ কোডটো যদি ইয়াত এপ্লাই কৰি দিওঁ, তেতিয়া মোৰ যদি 100 টকাটো এপ্লাই কৰি দিওঁ, 100 টকা ইয়াত কমি আহিব, 597 হ'ব। যদি 500 টকা থাকে, 500 টকা কোডটো যদি ইয়াত দি দিওঁ, তেতিয়া সেই 500 টকাটোৱে কমি আহিব। মই এটা অফাৰ মোৰ লছ কৰি দিছোঁ বা আপোনালোকক দেখুৱাই দিওঁ মই অফাৰ প্ৰম'শ্যনত। এইটো 50 টকীয়া অফাৰ এটা মই লছ কৰি দিওঁ, SD 500 আছে। SD 697 আছে, মই এতিয়া প্ৰম' কোডটো ইয়াত ইউজ কৰি দিম। আপোনাৰ 50 টকীয়া অফাৰ এটা আছে, কমি 50 টকা কমি যাব, আপুনি চাই দিব। SD 500 এপ্লাই কৰি দিছোঁ, প্ৰম' এপ্লাইড ছাকচেছফুলি। মোৰ ইয়াত দাম আছিলে কিমান, 697 আছিলে, এতিয়া কিমান হ'ল, 50 টকা কমি আহি 647 হ'ল। দেখিছেনে? এনেকুৱা আপোনাৰ বিভিন্ন সময়ত বিভিন্ন অফাৰ দি থাকে। আমাৰ মানুহবিলাকে কি হয়, এইবিলাক নাচায় বা বহুতে নাজানে, বহুতে জানিও এলাহ কৰে বা কিবা কৰি নাচায়। কিন্তু আপুনি যদি চাই, এতিয়া 50 টকা, কিছুমানত এটাত আছে 100 টকা, কিছুমান 500 টকা, বিভিন্ন সময়ত বিভিন্ন অফাৰ পাই থাকে। গতিকে আপোনালোকে যদি এই অফাৰসমূহ ব্যৱহাৰ কৰিবলৈ জানে, তেতিয়াহ'লে অকণমান হ'লেও কিবা এটা অফাৰ পোৱা বস্তু এনেও ভাল লাগে মনটো।
গতিকে আপোনালোকেও যাতে ব্যৱহাৰ কৰে তাৰ কাৰণে ভিডিঅ'টো বনাই আপোনালোকক জনাবলৈ চেষ্টা কৰিলোঁ। যদি বস্তুটো বেয়া পোৱা নাই মোৰ ভিডিঅ'টো লাইক কৰক, আৰু এনেকুৱা নতুন নতুন তথ্য পাই থাকিবলৈ মোৰ চেনেলটো আপুনি আপোনাৰ সোঁফালে তলৰ মাজত থকা ছাবস্ক্ৰাইব বাটনটো টিপি লওক। আজিলৈ ইমানেই, ধন্যবাদ।